নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এবাৰ স্বাগতম জনালোঁ আমাৰ এই এডুকেশ্যনেল ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱীসকল আজি আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে GMCH অৰ্থাৎ গুৱাহাটী মেডিকেল কলেজৰ NEET 2022 এক্সপেক্টেড কাট অফ কেটেগৰী ৱাইজ প্ৰতিটো কেটেগৰীৰ বাবে কম। সো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব যিবিলাকে নিটৰ এক্সামিনেশ্যন দিছে আৰু যিবিলাক কেণ্ডিডেটৰ লগতে ছাত্ৰ ছাত্ৰীয়ে আমাৰ এই চেনেললৈ প্ৰথমবাৰলৈ ভিজিট কৰিছে অনাগত দিনবোৰত NEET ৰিলেটেড কণ্টেণ্ট বা আপডেট টাইম টু টাইম পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ডেছক্ৰিপশ্যন বক্সত আমাৰ অফিচিয়েল হোৱাটছআপ গ্ৰুপৰ লিংক পাব। তাতেও আপোনালোকে মেডিকেল কোৰ্চৰ লগত ৰিলেটেড আপডেটবিলাক সময়ে পাই থাকিব। 2021 অৰ্থাৎ যোৱা বছৰত জেনাৰেল কেণ্ডিডেট 139 ষ্টেট ৰেংকত ছেকেণ্ড কাউন্সিলিঙত পাই গৈছিল। সো সেই হিচাপে যদি আমি এইবাৰো চাবলৈ যাওঁ 139 ষ্টেট ৰেংকত থকা কেণ্ডিডেটজনৰ এইবাৰৰ মাৰ্ক হৈছে 605। কিন্তু লাষ্ট ইয়াৰ অৰ্থাৎ যোৱা বছৰ যিজন কেণ্ডিডেটে পাইছিল সেই কেণ্ডিডেটজনৰ মাৰ্ক আছিল 588। সো সেই হিচাপে যদিহে চাবলৈ যাওঁ প্ৰায় 17-18 নম্বৰৰ এটা ডিফাৰেঞ্চ দেখিবলৈ পোৱা যায় ফৰ জেনাৰেল কেণ্ডিডেট। সো সেই হিচাপে আমি ক'ব পাৰোঁ যে জেনাৰেল কেণ্ডিডেটৰ GMCHত মাৰ্কটো বা যিটো ৰেংক আছে ৰেংকটো ইনক্ৰিজ হ'ব বা দেখা পোৱা যাব বা সমান নাথাকে এইটো বাঢ়িবই ডেফিনেটলি আপোনালোকে যেতিয়া এডমিশ্যনৰ সময় আহিব তেতিয়া গম পাই যাব। নেক্সট আছে আমি চাম EWS কেণ্ডিডেটৰ বাবে। সো যদিহে আমি EWS কেণ্ডিডেটৰ বাবে চাবলৈ যাওঁ লাষ্ট ইয়াৰ 2021ত 155 ষ্টেট ৰেংকত ছেকেণ্ড কাউন্সিলিঙত পাই গৈছিল সেই কেণ্ডিডেটজনৰ মাৰ্ক আছিল 600। সো সেই হিচাপে যদিহে আমি EWSত চাবলৈ যাওঁ EWSৰ মাৰ্কটো ছেম আছে বুলিও ক'ব পাৰি কাৰণ লাষ্ট ইয়াৰো 600 মাৰ্কতে পাইছিল আৰু এইবাৰো 600 মাৰ্ক আছে। সো EWSৰ যিটো মাৰ্ক আছে মাৰ্কটো প্ৰায় ইকুৱেল থাকিব অৰ্থাৎ 600ৰ আশে-পাশে থাকিলে GMCHৰ পোৱা চান্স আছে ছেকেণ্ড কাউন্সিলিঙত। নেক্সট আছে আমি যদি ক'বলৈ যাওঁ OBC কেণ্ডিডেটৰ বাবে। সো OBC কেণ্ডিডেটৰ যিটো লাষ্ট ইয়াৰ অৰ্থাৎ 2021ত পাইছিল 2021ত ষ্টেট ৰেংক 118 অৰ্থাৎ 518 ৰেংকত পাই গৈছিল। সেই হিচাপে যদিহে আমি যিটো লাষ্ট ইয়াৰৰ মাৰ্ক আছিল মাৰ্কটো চাবলৈ গ'লে 527 পাইছিল। লাষ্ট ইয়াৰ 2021ত যিজন কেণ্ডিডেটে পাইছিল সেই কেণ্ডিডেটজনৰ মাৰ্ক আছিল 527। কিন্তু এইবাৰ যিজন কেণ্ডিডেটে পাইছে সেই কেণ্ডিডেটজনৰ মাৰ্ক হৈছে 544। তো ডেফিনেটলি আমি ক'ব পাৰোঁ যে OBC যিটো মাৰ্ক আছে বা যিটো ৰেংক আছে ৰেংকটো GMCHৰ ক্ষেত্ৰতো ইনক্ৰিজ হোৱা দেখা পোৱা যাব। সো যিবিলাক কেণ্ডিডেটে সুধি আছিল যে OBCৰ মাৰ্কটো বা ৰেংকটো কমিব নে বাঢ়িব সো সেই ক্ষেত্ৰত জনাই দিওঁ তোমালোকে নিজেও বস্তুখিনি আইডিয়া কৰি চাব পাৰা। ডেফিনেটলি মাৰ্কটো বা ৰেংকটো ইনক্ৰিজে হ'ব। নেক্সট আছে আমাৰ SC কেণ্ডিডেটবিলাকৰ বাবে কৈ দিওঁ লাষ্ট ইয়াৰ অৰ্থাৎ 2021ত 511 ৰেংকত 511 ষ্টেট ৰেংকত পাই গৈছিল কেণ্ডিডেটে ছেকেণ্ড কাউন্সিলিঙত। সো সেই হিচাপে যদি আমি এইবাৰো চাবলৈ যাওঁ 511 ষ্টেট ৰেংকত থকা কেণ্ডিডেটজনৰ যিজন মাৰ্ক আছে সেই কেণ্ডিডেটজনৰ মাৰ্ক হিচাপত চাবলৈ গ'লে 545 আছে। কিন্তু লাষ্ট ইয়াৰ 545 নাছিল লাষ্ট ইয়াৰ আছিল 526। সো এই হিচাপে যদি আমি ক'বলৈ যাওঁ SCৰ বাবেও যিটো মাৰ্ক আছে বা যিটো ৰেংক আছে ৰেংকটো এইবাৰো বঢ়াৰ চান্স আছে কাৰণ যদিহে তোমালোকে নিজেও চাবলৈ যোৱা 527ৰ পৰা ষ্টাৰ্টিং কৰি 545ৰ ভিতৰত মোটামুটি 15 পৰা 18 নম্বৰৰ ডিফাৰেঞ্চ আছে। সো সেই হিচাপে কাট অফটো SCৰ বাবেও ইনক্ৰিজ হ'ব GMCHত। নেক্সট যদি আমি চাবলৈ যাওঁ STP অৰ্থাৎ ST প্লেইনবিলাকৰ বাবে লাষ্ট ইয়াৰ GMCHত 1660 ৰেংকত আছিল মাৰ্ক 449। কিন্তু এইবাৰ যদি আমি চাবলৈ যাওঁ এইবাৰৰ 1660 ৰেংকত থকা কেণ্ডিডেটজনৰ যিটো মাৰ্ক আছে সেই মাৰ্কটো হৈছে যোৱাবাৰ আৰু এইবাৰৰ STPৰ বাবে প্ৰায় যিটো কাট অফ আছে বা যিটো কাট অফ মাৰ্ক আছে সো সেই হিচাপে চাবলৈ গ'লে প্ৰায় চিমিলাৰ। লাষ্ট ইয়াৰ আছিল 449 মাৰ্ক আছিল 1660 ৰেংকত আৰু এইবাৰ আছে 451। সো বেছি ডিফাৰেঞ্চ দেখা পোৱা নাযায় STP বিলাকৰ বাবে। নেক্সট আছে ST হিলছবিলাকৰ বাবে। সো এই ST হিলছৰ লাষ্ট ইয়াৰ অৰ্থাৎ 2021ত 3594 ষ্টেট ৰেংকত মাৰ্ক আছিল 555 আৰু এইবাৰ কিমান আছে আমি সেইটো চাম। লাষ্ট ইয়াৰ 3594 মাৰ্ক ষ্টেট ৰেংকত ছেকেণ্ড কাউন্সিলিঙত কেণ্ডিডেটে পাই গৈছিল। সো এইবাৰ আমি চাওঁ কিমান মান আছে। এইবাৰ যদি আমি চাবলৈ যাওঁ এইবাৰ প্ৰায় 355 আছে। সো লাষ্ট ইয়াৰতকৈ এইবাৰ STH অৰ্থাৎ ST হিলছবিলাকৰ বাবে যিটো ৰেংক আছে GMCHত ডেফিনেটলি কমাৰ চান্স আছে। সো বাকী আজি ভিডিঅ'টোত জনাব লগা কথা এইখিনিয়ে আছিল। মই এতিয়া গোটেইকেইটাৰ বাবে এক্সপেক্টেড কাট অফ GMCHৰ বাবে কৈ দিওঁ। GMCHত জেনেৰেলৰ বাবে যদিহে 600+ আছে দেন আশা কৰিব পাৰা। EWSৰ বাবে প্ৰায় 600+ থাকিলে আশা কৰিব পাৰা। OBC বিলাকৰ বাবে 540 থাকিলে আশা কৰিব পাৰা। নেক্সট আছে SC বিলাকৰ কাৰণে 540 থাকিলে আশা কৰিব পাৰা। ST প্লেইনবিলাকৰ বাবে 450 থাকিলে আশা কৰিব পাৰা আৰু ST হিলছবিলাকৰ বাবে 350+ থাকিলে আশা কৰিব পাৰা বা 380ৰ আশে-পাশে থাকিলে আশা কৰিব পাৰা। আজিৰ ভিডিঅ'টোত জনাব লগা কথা এইখিনি আছিল। তোমালোকে নেক্সট ভিডিঅ'টো কমেণ্ট কৰি জনাবা নেক্সট ভিডিঅ'টো কোনখন কলেজৰ কাট অফৰ বিষয়ে তোমালোকে জানিব বিচাৰা। আজিৰ ভিডিঅ'টোত জনাব
লগা কথা এইখিনি আছিল যদি হেতু ভিডিওটো হেল্পফুল বুলি ভাবিলা নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও এই ইনফৰমেশনখিনি পাই যায় আজিলৈ ইমানে জয় আই অসম